দশম শ্রেণী বিজ্ঞানৰ যিটো পোহৰ প্ৰতিফলন আৰু প্ৰতিকৰণ চেপ্টাৰটো আছিল, গোটেই চেপ্টাৰটো আমি পাৰ্ট ওৱান আৰু পাৰ্ট টুত শেষ কৰি দিছোঁ। আমি যিমানবোৰ উদাহৰণ আছে, লগতে আমি ৰশ্মি চিত্ৰবোৰ কিদৰে অংকন কৰিব লাগে গোটেইখিনি শিকি আহিছোঁ। আৰু আজিৰ ভিডিঅ'ত আমি শিকিম এই অধ্যায়ৰ লগত জড়িত পাঠ্যভিত্তিক যিমানবোৰ প্ৰশ্ন আছে গোটেইবোৰ আমি সমাধান কৰিবলৈ যত্ন কৰিম আজিৰ ভিডিঅ'টিত। গতিকে ভিডিঅ'টি প্ৰথমৰ পৰা শেষলৈকে চাই থাকিবা। চোৱা, প্ৰশ্নাৱলী ওৱান টু লৈছোঁ, পেজ নম্বৰ চাবা 168 আছে। কুৱেশ্যন নম্বৰ ওৱান টু লৈছোঁ, ইয়াত কি বুলি কৈছে যে অৱতল দাপোণৰ মুখ্য ফকাচৰ সংজ্ঞা দিয়া। মুখ্য ফকাচৰ কি দিব লাগে, সংজ্ঞা দিব লাগে। চোৱা এনচাৰটো কি হ'ব, অৱতল দাপোণৰ মুখ্য অক্ষৰ সমান্তৰালভাৱে গতি কৰা। চোৱা অৱতল দাপোণ, ঠিক আছে, অৱতল দাপোণ লৈ লৈছোঁ, অৱতল দাপোণৰ এইটো হৈ গ'ল মুখ্য অক্ষ, এইটো মেৰু পি, এইটো এইটো হৈ গ'ল আমাৰ চি। চোৱা মুখ্য অক্ষৰ সমান্তৰালভাৱে যোৱা ৰশ্মিবোৰ কি হয়, প্ৰতিফলকৰ পাছত প্ৰতিফলন হ'ব, প্ৰতিফলনৰ পাছত মুখ্য অক্ষৰ এটা বিন্দুলৈ অভিসাৰী হয়। চ' প্ৰতিফলনৰ পিছত কি হয়, যিটো ৰশ্মি সমান্তৰালভাৱে যায় সেইটো কি হয়, এফৰ মাজেৰে গুচি আহে অৱতল দাপোণৰ ক্ষেত্ৰত, ঠিক আছে। আৰু এটা ল'ব পাৰা, মুখ্য অক্ষৰ সমান্তৰালভাৱে গ'ল কি হ'ব, এফৰ মাজেৰে গুচি যাব, সমান্তৰালভাৱে ৰশ্মি গৈছে এটা বিন্দুলৈ অভিসাৰী হৈ গৈছে এইটো বিন্দু, ঠিক আছে। সেই বিন্দুটোক অৱতল দাপোণৰ মুখ্য ফ'কাছ বোলে। এই যিটো বিন্দু দেখা পাইছা এই বিন্দুটোকে কি বুলি কোৱা হ'ব, অৱতল দাপোণৰ মুখ্য ফ'কাছ। আৰু এই চিত্ৰটোৰ নাম কি হয়, অৱতল দাপোণৰ মুখ্য ফ'কাছ। লিখি দিব পাৰা চিত্ৰত এফ হৈছে মুখ্য ফ'কাছ, ঠিক আছে। চিত্ৰত আমি কি দেখা পালোঁ, এই যিটো এপ, এপটো কি হয়, মুখ্য ফ'কাছ, বুজি পাইছা এইটো। তাৰপিছত দুই নম্বৰটো চোৱা, কি বুলি কৈছে, গোলাকাৰ দাপোণ এখনৰ ভাঁজবেখাৰ্ধ কি বুলি কৈছে, 20 centimeters ভাঁজবেখাৰ্ধ। এতিয়া ইয়াৰ ফ'কাছ দৈৰ্ঘ্য কিমান হ'ব, এইটো একেবাৰে ইজি হয়। চোৱা লিখা চলুচন, হেয়াৰ ইয়াত কি দিয়া আছে, প্ৰথমতে লিখি লোৱা, দিয়া আছে ভাঁজবেখাৰ্ধ, ভাঁজবেখাৰ্ধ, ভাঁজবেখাৰ্ধ কিহেৰে বুজোৱা হয়, কেপিটেল আৰেৰে বুজোৱা হয়, ইকুৱেল 20 centimeters, ঠিক আছে। এতিয়া আমি কি উলিয়াব লাগে, ইয়াৰ ফ'কাছ দৈৰ্ঘ্য, এতেকে ফ'কাছ দৈৰ্ঘ্য, ফ'কাছ দৈৰ্ঘ্য কিহেৰে বুজোৱা হয়, এফেৰে, এফ ইকুৱেল ফৰ্মুলা কি আছিল আমাৰ, আৰ বাই টু। আমি জানো ফ'কাছ দৈৰ্ঘ্যটো কি হয়, ভাঁজবেখাৰ্ধৰ আধা, এইটো ফৰ্মুলা আমি পাই আহিছোঁ, ইকুৱেল আৰৰ মান কিমান, 20 বাই কি আছে, টু, ইকুৱেল কি পালোঁ আমি, 2 আদি 20 কিমান পাই যাব, 10 বাৰ, 10 centimeters। গতিকে আমি ফ'কাছ দৈৰ্ঘ্য এফ ইকুৱেল কি পালোঁ, 10 centimeters হৈ গ'ল। কুৱেশ্যন নম্বৰ 3 আছে আমাৰ আগত, ইয়াত কি বুলি কৈছে, এখন দাপোণৰ নাম কোৱা যিয়ে বা যিখনে থিয় আৰু বিপৰীত প্ৰতিবিম্ব গঠন কৰে। এতিয়া চাওক, যিটো আমাৰ উত্তল দাপোণ আছিল, উত্তল দাপোণত কি হয়, বিপৰীত প্ৰতিবিম্ব নহয়, সৰু হয় বা সংকুচিত হয়। আৰু অৱতল দাপোণত কি হয়, বিপৰীত হয়, থিয় হয়, গতিকে কি হ'ব আমাৰ অৱতল দাপোণ, এনচাৰ হ'ব অৱতল দাপোণ। মনত ৰাখিবা, অৱতল দাপোণে থিয় আৰু বিপৰীত প্ৰতিবিম্ব গঠন কৰে। তাৰপিছত কুৱেশ্যন নম্বৰ 4 আছে আমাৰ লগত, ইয়াত কি বুলি কৈছে, গাড়ীৰ পিছলৈ চোৱা দাপোণ হিচাপে উত্তল দাপোণ কিয় পচন্দ কৰা হয়। এই কুৱেশ্যনটোৰ বিষয়ে পাৰ্ট ওৱানত আলোচনা কৰি আহিছোঁৱে আমি অলৰেডি, আকৌ এবাৰ ভালদৰে বুজাই দিছোঁ। চোৱা এনচাৰ কি হ'ব, গাড়ীৰ পিছলৈ চোৱা দাপোণ হিচাপে উত্তল দাপোণ ব্যৱহাৰ কৰা হয়। চ' এনে দাপোণ গাড়ীৰ দুয়োকাষে লগোৱা হয় যাতে গাড়ী চালকে পিছফালৰ যান বাহন চাই নিৰাপদে গাড়ী চলাব পাৰে। এতিয়া পিছফালৰ কি গাড়ী আহি আছে নাই গোটেইখিনিতো আমি চাব লাগিব, সেইখিনি ক'ত চাব, দুয়োফালে থকা সেই গ্লাছখনত চাব বা দাপোণখনত চাব। এই ক্ষেত্ৰত উত্তল দাপোণেহে পচন্দ কৰা হয় কাৰণ এইবিলাকে সদায় সৰুকৈ হ'লেও থিয় প্ৰতিবিম্ব গঠন কৰে। এতিয়া পিছফালৰ যিটো বিস্তীৰ্ণ অঞ্চল, পিছফালৰ যিটো অঞ্চল, পিছফালৰ পৰা কি গাড়ী আহি আছে অহা নাই, সেই গাড়ীখিনি যদি প্ৰতিবিম্ব যদি ডাঙৰকৈ দেখা দিয়ে, ডাঙৰকৈ দেখা দিলে কি হ'ব, এটা গাড়ীহে দেখা পাম আমি, বাকী গাড়ীখিনিতো দেখাই নাপাম, এটা গাড়ীয়ে তোমাৰ যিটো দাপোণ সেই দাপোণটো কাভাৰ কৰি ল'ব, পিছত বাকীখিনি দেখা নাপাম। সেইকাৰণে কি হয়, উত্তল দাপোণে সদায় সৰুকৈ হ'লেও থিয় প্ৰতিবিম্ব গঠন কৰে, থিয়।
এতিয়া ধৰক কোনোবা এজনে বাইক চলাই গৈ আছে, পিছফালৰ পৰা যিবোৰ গাড়ী আহিছে, গাড়ীবিলাকৰ প্ৰতিবিম্ব যদি সেই দাপোনত ওলোটাকৈ দেখা পোৱা যায়, এনেকুৱা থাকিব লাগিছিল প্ৰতিবিম্বটো গাড়ীৰ, যদি ওলোটাকৈ দেখা পোৱা যায় হয়তো সি নিৰাপদে চলাব নোৱাৰিব, এক্সিডেণ্ট হোৱাৰ চান্স থাকিব পাৰে। গতিকে কি বুলি কৈছে যে উত্তল দাপোনে কি কৰে, সদায় সৰুকৈ হ'লেও থিয় প্ৰতিবিম্ব গঠন কৰে, বুজি পাইছা। এতিয়া আমি পেজ নম্বৰ 171ৰ প্ৰশ্নাৱলী 2 থকা প্ৰশ্নবোৰ সমাধান কৰিম। চোৱা, কুৱেশ্যন নম্বৰ 1 লৈছোঁ, ইয়াত কি বুলি কৈছে, 32 চেণ্টিমিটাৰ ভাঁজ ব্যাসাৰ্ধৰ উত্তল দাপোন এখনৰ ফ'কাছ দৈৰ্ঘ্য নিৰ্ণয় কৰা। এইটো খুবেই ইজি হয় লিখা, চলুচন হেয়াৰ, ইয়াত কি দিয়া আছে, ভাঁজ ব্যাসাৰ্ধ। ভাঁজ ব্যাসাৰ্ধ কিহেৰে বুজোৱা হয়, কেপিটেল আৰেৰে বুজোৱা হয়, আৰ ইকুৱেল কি আছে, 32 চেণ্টিমিটাৰ, ঠিক আছে। এতিয়া আমি কি উলিয়াব লাগে, ফ'কাছ দৈৰ্ঘ্য, ফ'কাছ দৈৰ্ঘ্যক এফেৰে বুজোৱা হয়, এফ ইকুৱেল, এফ হোলৰ ফৰ্মুলাটো কি আছিল, কেপিটেল আৰ বাই 2। আমি জানো ফ'কাছ দৈৰ্ঘ্য কি হয়, ভাঁজ ব্যাসাৰ্ধৰ আধা, ঠিক আছে। তেতিয়াহ'লে ভাঁজ ব্যাসাৰ্ধক আধা কৰি দিয়া, ইকুৱেল ভাঁজ ব্যাসাৰ্ধ কিমান আছে, 32/2, ইকুৱেল কি হ'ব, 2 × 32 কিমান বাৰ যাব, 16 বাৰ যাব, এককটো কিহত আছে, চেণ্টিমিটাৰ। তেতিয়াহ'লে আমি ফ'কাছ দৈৰ্ঘ্য কি পালোঁ, 16 চেণ্টিমিটাৰ হৈ গ'ল। এতিয়া আমি কৰিম কুৱেশ্যন নম্বৰ 2, ইয়াত কি বুলি কৈছে, অৱতল দাপোন এখনে, কি বুলি কৈছে, অৱতল দাপোন, দেই মনত ৰাখিবা, অৱতল দাপোন এখনে ইয়াৰ সন্মুখত 10 চেণ্টিমিটাৰ দূৰত্বত ৰখা বস্তু এটাৰ 3 গুণে বিৱৰ্জিত সৎ প্ৰতিবিম্ব গঠন কৰে বুলি কৈছে। প্ৰতিবিম্বৰ অৱস্থান কি, প্ৰতিবিম্বৰ অৱস্থান মানে কি, ভিৰ মান উলিয়াব লাগে। আৰু লিখা চলুচন হেয়াৰ, কি কি দিয়া আছে, চোৱা, অৱতল দাপোন বুলি কৈছে, সন্মুখত 10 চেণ্টিমিটাৰ দূৰত্বত বস্তু এটা, তাৰমানে লক্ষ্য বস্তু ইউ, ইউ কিমান চেণ্টিমিটাৰ দূৰত্বত, 10 চেণ্টিমিটাৰ। এতিয়া অৱতল দাপোনৰ ক্ষেত্ৰত ইউৰ মানটো কি হয়, মাইনাছত হয়, ঠিক আছে। আৰু কি দিয়া আছে, বিৱৰ্ধন এম, ইকুৱেল কি দিয়া আছে, 3 গুণে বিৱৰ্জিত বুলি কৈছে, 3 গুণ। এতিয়া বিৱৰ্ধন এমৰ মানটো কি হ'ব, মাইনাছত হ'বনে প্লাছত হ'ব, কি বুলি কৈছে, সৎ প্ৰতিবিম্ব, সৎ প্ৰতিবিম্ব হ'লে বিৱৰ্ধনটো কি হয়, মাইনাছ চিন হয়, মনত ৰাখিবা। এতিয়া আমি কি উলিয়াব লাগে, প্ৰতিবিম্ব ভিৰ মান উলিয়াব লাগে, কি হ'ব, তো আমি ফৰ্মুলা জানো, উই নো এম ইকুৱেল কি আছিল, মাইনাছ ভি বাই ইউ, দাপোনৰ ক্ষেত্ৰত বিৱৰ্ধনৰ ফৰ্মুলা আছিল মাইনাছ ভি বাই ইউ। এতিয়া আমাক লাগে ভিৰ মান, তেতিয়াহ'লে আমি মাইনাছ ভিটো ৰাখি দিলোঁ, ঠিক আছে, মাইনাছ ভি আমাক ভিৰ মান লাগে, সেইকাৰণে মাইনাছ ভিটো আমি ৰাখিলোঁ, বাকী ইউটো কি কৰিম, আমি এইফালে পঠিয়াই দিম, এইফালে হৰণ আছিল, এইফালে পূৰণ হৈ যাব, এম ইনটু ইউ ইমপ্লাইজ মাইনাছ ভি ইকুৱেল, এমৰ মান কিমান আছে, মাইনাছ 3, ইনটু ইউৰ মান কিমান আছে, মাইনাছ 10, ইমপ্লাইজ মাইনাছ ভি ইকুৱেল, চোৱা, 3×2=30, মাইনাছে মাইনাছে ইনটু হ'লে কি হৈ যায়, প্লাছ হৈ যায়, তাৰপিছত সেইটো কিমান হ'ব, চেণ্টিমিটাৰ, 30 চেণ্টিমিটাৰ, ইমপ্লাইজ ভিৰ মানটো কি, ভিটো কি হৈছে, ইয়াত ঋণাত্মক হৈ আছে, গতিকে এইটো ধনাত্মক যদি কৰি দিওঁ, এইফালে কি হৈ যাব, ঋণাত্মক আহি যাব, মাইনাছ 30 চেণ্টিমিটাৰ, অৰ্থাৎ ভাবিব পৰা দুয়োফালে মাইনাছেৰে কি কৰিছোঁ, পূৰণ কৰিছোঁ, মাইনাছেৰে পূৰণ কৰিলে এইটো কি হৈ যাব, মাইনাছে মাইনাছে প্লাছ হৈ যাব, আৰু এইটো প্লাছ আছিল, প্লাছে মাইনাছে মাইনাছ হৈ যাব। তেতিয়াহ'লে প্ৰতিবিম্বটোৰ অৱস্থান কি হ'ল, 30 চেণ্টিমিটাৰ দূৰত্বত হ'ব, ঠিক আছে, লিখি দিয়া থাকে, প্ৰতিবিম্বটোৰ অৱস্থান দাপোনৰ সন্মুখত 30 চেণ্টিমিটাৰ দূৰত্বত, যিহেতু প্ৰতিবিম্বৰ দূৰত্ব মাইনাছত ওলাইছে, গতিকে কি হ'ব, প্ৰতিবিম্বটো দাপোনৰ সন্মুখত গঠিত হ'ব, বুজি পাইছেনে, বুজি পোৱা নাই, চোৱা, এইটো অৱতল দাপোন, ঠিক আছে। এতিয়া প্ৰতিবিম্বটো যদি এইফালে গঠিত হয়, কি হ'ব, এইফালে চিনবিলাক সদায় কি হয়, মাইনাছ, আৰু এইফালে কি হয়, প্লাছ, গতিকে কোনফালে গঠিত হৈছে, মাইনাছ মানে কি, এইফালে গঠিত হৈছে, মানে দাপোনটোৰ সন্মুখত আছে, সেইকাৰণে লিখি দিছোঁ প্ৰতিবিম্বটোৰ অৱস্থান দাপোনৰ সন্মুখত কি হ'ব, 30 চেণ্টিমিটাৰ দূৰত্বত হ'ব, ঠিক আছে। গতিকে এইটো আছিল আমাৰ 2নম্বৰটোৰ চলুচন, লিখি লোৱা। এতিয়া আমি পেজ নম্বৰ 176ৰ প্ৰশ্নাৱলী 3 থকা প্ৰশ্নবোৰ সমাধান কৰিম। 1 নম্বৰ চোৱা, ইয়াত কি বুলি কৈছে,
পোহৰৰ ৰশ্মি এডাল কি বুলি কৈছে বায়ুৰ পৰা হেৰনীয়াকৈ পানীত প্ৰৱেশ কৰিছে। পোহৰৰ ৰশ্মিডাল উলম্বৰ কাষলৈ নে উলম্বৰ পৰা আঁতৰলৈ বেঁকা হ'ব আৰু কিয়, এইটোতো মই পাৰ্ট ওৱানতে আলোচনা কৰিছোঁৱে এইটোৰ বিষয়ে। চ' এনচাৰ কি হ'ব, এনচাৰ হ'ব পোহৰৰ ৰশ্মিডাল উলম্বৰ কাষলৈ বেঁকা হ'ব। কিয়, কাৰণ পোহৰৰ ৰশ্মি লঘুতৰ মাধ্যমৰ পৰা ঘনতৰ মাধ্যমলৈ প্ৰৱেশ কৰোঁতে ঘনতৰ মাধ্যমত কি হয়, ই উলম্বৰ কাষ চাপে। চোৱা, যদি এইটো পানী হয়, ঠিক আছে, পানী এইটো, এইটো হৈ গ'ল উলম্ব, এইটো হৈ গ'ল বায়ু, বায়ু মাধ্যম। পোহৰ হেলনীয়াকৈ পানীত যদি প্ৰৱেশ কৰে এইফালে যাব লাগিছিল, কিন্তু কি হ'ব ইয়াত, এই যিটো আমাৰ উলম্ব, উলম্বৰ কাষলৈহে বেঁকা হ'ব, এইফালে বেঁকা হ'ব, এইফালে বেঁকা নহয়, কাৰণ বায়ুটো হৈছে লঘু মাধ্যম, এইটো হৈছে পানীটো হৈছে ঘন মাধ্যম। লঘু মাধ্যমৰ পৰা ঘন মাধ্যমলৈ যেতিয়া আহিব তেতিয়াহ'লে কি হ'ব, উলম্বৰ কাষলৈ আহে। ঠিক আছে, এইখিনি লিখি দিবা। তাৰপিছত যেতিয়া চাওক কুৱেশ্যন নম্বৰ টু, ইয়াত কি বুলি কৈছে, এইটো ভালদৰে বুজি লোৱা। পোহৰ বায়ুৰ পৰা 1.5 প্ৰতিখৰণাংকৰ কাচৰ মাধ্যমলৈ প্ৰৱেশ কৰিছে। কি বুলি কৈছে, পোহৰ বায়ুৰ পৰা, এইটো ধৰা কাচ, এইটো কাচ আৰু এইটো বায়ু। ছবি তোমালোকে আঁকিব নালাগে, জাষ্ট বুজাবৰ কাৰণে দিছোঁ। পোহৰ কি বুলি কৈছে, বায়ুৰ পৰা কাচলৈ প্ৰৱেশ কৰিছে, কাচৰ প্ৰতিখৰণাংক কিমান, 1.5 বুলি কৈছে। কাচত পোহৰৰ দ্যুতি কিমান হ'ব উলিয়াব লাগে, কাচত পোহৰৰ দ্যুতি কিমান উলিয়াব লাগে, আৰু শূন্যত অৰ্থাৎ বায়ুত পোহৰৰ দ্যুতি কিমান আমি সকলোৱে জানো, 3×10⁻¹ মিটাৰ পাৰ ছেকেণ্ড। এতিয়া আমি কাচত কিমান হ'ব উলিয়াব লাগে, লিখা চলুচন কি কি দিয়া আছে লিখি লোৱা। দিয়া আছে হেয়াৰ, ইয়াত কি দিয়া আছে, মিউ জি বুলি লিখিব পাৰা। মিউ জি মানে কি, মিউ মানে কি আছিল, প্ৰতিখৰণাংক, জি মানে গ্লাছ, গ্লাছ মাধ্যমৰ প্ৰতিখৰণাংক কিমান দিয়া আছে, 1.5। ঠিক আছে, আৰু কি দিয়া আছে, শূন্যত পোহৰৰ দ্যুতি, শূন্যত পোহৰৰ দ্যুতি ইকুৱেল কি দিয়া আছে, 3×10⁸ মিটাৰ পাৰ ছেকেণ্ড। ঠিক আছে, এতিয়া আমি উলিয়াব লাগে কি বুলি কৈছে, কাচত পোহৰৰ দ্যুতি লিখা, এতেকে কাচত পোহৰৰ দ্ৰুতি, কাচত পোহৰৰ দ্ৰুতি কেনেকৈ উলিয়াবা, ইকুৱেল চোৱা, মিউ, মিউ মানে কি আছিল, প্ৰতিকৰণ অংক, মিউ জি ইকুৱেল চোৱা, ওপৰত কি হ'ব, ওপৰত শূন্যত পোহৰৰ দ্ৰুতি ভি বুলি ধৰিলোঁ আৰু কাচত পোহৰৰ দ্ৰুতি চি বুলি ধৰিলোঁ। ঠিক আছে, এতিয়া আমাক যদি কাচত পোহৰৰ দ্ৰুতি উলিয়াব লাগে, চিটো ইয়াত ৰাখি দিলোঁ, তেতিয়াহ'লে কি হ'ব, ভি ওপৰত আছে, তলত কি হৈ যাব, মিউ জি, মিউ জি। ঠিক আছে, চি মানে হৈ গ'ল আমাৰ কাচত পোহৰৰ দ্যুতি, আৰু ওপৰত আমাৰ কি থাকিব, ভি মানে শূন্যত পোহৰৰ দ্যুতি, তলত কি থাকিব আমাৰ, মিউ জি, মিউ জি। ঠিক আছে, আৰু আমি এইটো ফৰ্মুলাটো প্ৰতিখৰণ অংক শিকোঁতে পাই আহিছিলোঁ। এতিয়া মানখিনি বহোৱা, ইকুৱেল চোৱা, শূন্যত পোহৰৰ দ্যুতি কি আছে, 3×10⁸ মিটাৰ পাৰ ছেকেণ্ড বাই মিউ জি, মিউ জিৰ মান কি আছে, 1.5। এতিয়া 1.5 3 কিমানবাৰ যাব, 2 বাৰ যাব। ঠিক আছে, গতিকে আমি মান কি পালোঁ, 2×10⁸ মিটাৰ পাৰ ছেকেণ্ড আছে, মিটাৰ পাৰ ছেকেণ্ড। বুজি পাইছে সকলোৱে, আমাক এইটো উলিয়াব দিছে, কাচত পোহৰৰ দ্যুতি, কাচত পোহৰৰ দ্যুতি আমি কি পালোঁ, 2×10⁸ মিটাৰ পাৰ ছেকেণ্ড। গতিকে এইটো আছিল আমাৰ 2 নম্বৰটোৰ এনচাৰ, লিখি লোৱা। কুৱেশ্যন নম্বৰ 3 আছে আমাৰ আগত, ইয়াত কি বুলি কৈছে, ইয়াত কৈছে তালিকা 10.3ৰ পৰা সৰ্বোচ্চ আলোকী ঘনত্বৰ মাধ্যম নিৰ্ণয় কৰা আৰু আটাইতকৈ কম আলোকী ঘনত্বৰ মাধ্যমটো নিৰ্ণয় কৰা। ইয়াৰ এনচাৰ হ'ব, চোৱা, সৰ্বোচ্চ আলোকী ঘনত্বৰ মাধ্যমটো হ'ল হীৰা। চ' আমি তালিকা 10.3ত কি পাই আছিলোঁ, হীৰাৰ প্ৰতিখৰণাংক বেছি, গতিকে ইয়াৰ ঘনত্বও কি হ'ব, বেছি। আৰু আটাইতকৈ কম আলোকী ঘনত্বৰ মাধ্যমটো হ'ল বায়ু, বায়ুৰ প্ৰতিখৰণাংকও কম, আৰু ইয়াত প্ৰতিখৰণাংক কিমান সেইটো লিখিব কোৱা নাই, আমাক কৈছে কেৱল সৰ্বোচ্চ আলোকী ঘনত্বৰ মাধ্যম কোনটো, মাধ্যমটো লিখি দিছোঁ, হীৰা। আৰু আটাইতকৈ কম আলোকী ঘনত্বৰ মাধ্যমটো হ'ল বায়ু, এইখিনি এনচাৰ। এতিয়া চোৱা, কুৱেশ্যন নম্বৰ 4 আছে আমাৰ লগত, ইয়াত কি বুলি কৈছে, ইয়াত কৈছে তোমাক কেৰাচিন,
কেরাসিন, টার্পেন্টাইন আর পানি দিয়া হয়েছে, ঠিক আছে, তিনটা মাধ্যম দিয়া হয়েছে। এটা এই মাধ্যম কেইটার কোনটোত পোহৰৰ দ্যুতি সর্বোচ্চ? চক, পোহৰৰ দ্যুতি কত সর্বোচ্চ হয়? যিটো মাধ্যমত প্রতিসরণ অংক আটাইতকৈ কম হয়, ঠিক আছে, তার মানে ঘনত্ব কম। সেই তালিকাত থকা তথ্যখিনি ব্যবহার করে ইয়ার আনসার উলিয়াব দিছে। চা, আমার যেটা কেরাসিন আছিল, কেরাসিনের প্রতিসরণ অংক কিমান আছিল? 1.44। তাৰপিছত টার্পেন্টাইন, ইয়ার প্রতিসরণ অংক আছিল 1.47। আর পানি, পানির প্রতিসরণ অংক কিমান আছিল? 1.33। গতিকে এই উপরের তথ্যরপরা, এইখিনিরপরা দেখা পোৱা যায় যে পানীত পোহৰত কি হ'ব? দ্যুতি। পোহৰত দ্যুতি, দ্যুতিটো লৈ গ'ল, লিখি ল'বা দেই। পানীত পোহৰত দ্যুতি হ'বাতোকৈ বেছি, কাৰণ কম প্ৰতিসৰণাংক বিশিষ্ট মাধ্যমত পোহৰৰ বেগ বেছি হয়। যিটো মাধ্যমত প্ৰতিসৰণাংকৰ মানটো কি হ'ব? আটাইতকৈ কম হ'ব, সেই মাধ্যমতে পোহৰৰ দ্যুতি কি হ'ব? বেছি হ'ব, কাৰণ সেইটো লঘুতৰ মাধ্যম। লঘুতৰ মাধ্যমত কি হ'ব? পোহৰৰ স্পীডটো বেছি হ'ব। কুৱেশ্যন নম্বৰ 5 আছে আমাৰ আগত। ইয়াত কি বুলি কৈছে? হীৰাৰ প্ৰতিসৰণ অংক 2.42 বুলি কৈছে। এই উক্তিটোৰ অৰ্থ কি হ'ব? এতিয়া আমি ইয়াৰ অৰ্থ উলিয়াব লাগে। চোৱা, হীৰাৰ প্ৰতিসৰণ অংক কি হ'ব? বায়ুত পোহৰৰ বেগ বাই হীৰাত পোহৰৰ বেগ, ঠিক আছে। এইটো ফৰ্মুলা আমি আগতে পাই আহিছোঁ প্ৰতিসৰণ অংকত, যে মাধ্যম এটাৰ প্ৰতিসৰণ অংক হ'বলৈ হ'লে কি হ'ব? বায়ুত পোহৰৰ বেগ বাই মাধ্যমটোত পোহৰৰ বেগ, মাধ্যমটো কি? হীৰা, ঠিক আছে। এতিয়া ইমপ্লাইজ, এতিয়া আমি হীৰাত পোহৰৰ বেগ কি হ'ব উলিয়াম? হীৰাত পোহৰৰ বেগ ইকুৱেল বায়ুত পোহৰৰ বেগ বাই তলত কি হ'ব? এইটো কি হ'ব? তলত আহি যাব, এইটো ইয়াত গ'ল, এইটো ইয়াত আহিব, হীৰাৰ প্ৰতিসৰণ অংক। এতিয়া মানখিনি বহোৱা ইকুৱেল, চ' বায়ুত পোহৰৰ বেগ কি আমি সকলোৱে জানো? 3×10⁸ মিটাৰ পাৰ ছেকেণ্ড। এতিয়া হীৰাৰ প্ৰতিসৰণ অংক দিয়াই আছে 2.42। এতিয়া এইটো দি যদি আমি 3 কেনচেল কৰোঁ 1.24 ওলাব, তেতিয়াহ'লে আমি কি পালোঁ? 1.24×10⁸ মিটাৰ পাৰ ছেকেণ্ড। গতিকে হীৰাত পোহৰৰ বেগটো কি হৈ গ'ল? চোৱা, কমি গ'ল নে? বায়ুত কিমান আছিল? 3×10⁸ আছিল, হীৰাত কি হ'ল? কমি গ'ল। গতিকে কি হ'ব? হীৰাত পোহৰৰ বেগ কম, লিখি দিয়া। এতিকে হীৰাত পোহৰৰ বেগ কম, ঠিক আছে। গতিকে বুজি পাইছে সকলোৱে যে হীৰাৰ প্ৰতিসৰণ অংক 2.42, ইয়াৰ অৰ্থ কি? ইয়াৰ অৰ্থ প্ৰতিসৰণ অংক যিমানে বেছি সিমানে কি হ'ব? পোহৰৰ বেগ কম হ'ব, কাৰণ ঘনতৰ মাধ্যম হৈ যাব, ঠিক আছে। প্ৰতিসৰণ অংক বেছি মানে কি? ঘনতৰ মাধ্যম। ইয়াৰ অৰ্থ এতিয়া বুজি পাইছে সকলোৱে? এতিয়া আমি পেজ নম্বৰ 184ৰ প্ৰশ্নাৱলী 4ত থকা প্ৰশ্নবোৰ সমাধান কৰিম। চোৱা, 1 নম্বৰ কুৱেশ্যনটো লৈছোঁ। ইয়াত কি বুলি কৈছে? লেন্স এখনৰ 1 ডায়প্টাৰ ক্ষমতাৰ সংজ্ঞা দিয়া। চ' এইটো আমি আগতে পাই আহিছোঁ এনচাৰ, 1 মিটাৰ ফ'কাছ দৈৰ্ঘ্যৰ লেন্স এখনৰ ক্ষমতা 1 ডায়প্টাৰ, ঠিক আছে। ইয়াৰ সংজ্ঞা দিব দিছিল, সংজ্ঞা আমি দি দিছোঁ, এইটো তোমালোকৰ কিতাপতে দিয়া আছে। অৰ্থাৎ 1 ডায়প্টাৰ ইকুৱেল 1 মিটাৰ, 1 মিটাৰ ফ'কাচ দৈৰ্ঘ্য যদি লেন্স এখন থাকে তাৰ ক্ষমতা কিমান হ'ব? 1 ডায়প্টাৰ, ঠিক আছে। তাৰপিছত কুৱেশ্যন নম্বৰ 2 আছে আমাৰ লগত। ইয়াত কি বুলি কৈছে? উত্তল লেন্স এখনে বেজী এটাৰ সৎ আৰু ওলোটা প্ৰতিবিম্ব তাৰপৰা 50 চেণ্টিমিটাৰ দূৰত্বত গঠন কৰে বুলি কৈছে। লিখা চলুচন, হেয়াৰ কি দিয়া আছে? প্ৰতিবিম্ব দূৰত্ব কিমান? 50 চেণ্টিমিটাৰ দূৰত্বত বুলি কৈছে। প্ৰতিবিম্ব ভিৰে বুজোৱা হয় ভি ইকুৱেল কিমান? 50 চেণ্টিমিটাৰ, 50 চেণ্টিমিটাৰ। এতিয়া চোৱা, ভিৰ মানটো মই প্লাছত কিয় লিখিছোঁ? উত্তল লেন্স বুলি কৈছে, উত্তল লেন্সৰ ক্ষেত্ৰত কি হয়? ভিৰ মানটো প্লাছ হ'ব পাৰে, মাইনাছ হ'ব পাৰে, কিন্তু ইয়াত প্লাছ কিয় হ'ল? চোৱা, যিটো বেজী মানে আমাৰ লক্ষ্যবস্তু কি আছে? বেজী, এইটো বেজী বুলি ভাবিব পাৰা। বেজীটোৰ কি বুলি কৈছে? সৎ আৰু ওলোটা প্ৰতিবিম্ব, ওলোটা প্ৰতিবিম্ব
যদি সৎ আৰু ওলোটা প্ৰতিবিম্ব হয় তেতিয়াহ'লে ভিৰ মানটো কি হ'ব? প্লাছত। যদি প্ৰতিবিম্বৰ আকাৰ আৰু লক্ষ্যবস্তুৰ আকাৰ সমান বুলি কৈছে, প্ৰতিবিম্বৰ আকাৰ ইকুৱেল কি বুলি কৈছে? লক্ষ্যবস্তুৰ আকাৰ, লক্ষ্যবস্তুৰ আকাৰ। অৰ্থাৎ আমি কি বুজিলোঁ? চব মানে প্ৰতিবিম্বৰ যিটো উচ্চতা কিহেৰে বুজোৱা হয়? এইচ ডেচ। কাৰ সমান? লক্ষ্যবস্তুৰ আকাৰৰ সমান। লক্ষ্যবস্তুৰ আকাৰটো এইচেৰে বুজোৱা হয়, ঠিক আছে? তেন্তে লক্ষ্যবস্তুটো উত্তল লেন্সৰ সন্মুখত ক'ত ৰখা হৈছিল? লক্ষ্যবস্তুটো ক'ত ৰাখিব, কিমান দূৰত্বত ৰাখিব? অৰ্থাৎ আমি কি উলিয়াব লাগে? ইউৰ মান উলিয়াব লাগে, ইউ ইকুৱেল কুৱেশ্যন মাৰ্ক। গতিকে আমি কেনেকৈ উলিয়াম? বিবৰ্ধনৰ সহায়ত উলিয়াম। এতেকে এম ইকুৱেল, এম মানে কি? বিবৰ্ধন। এম ইকুৱেল ফৰ্মুলা কি আছিল? এইচ ডেচ বাই এইচ ইকুৱেল ভি বাই ইউ, ঠিক আছে? গতিকে ইয়াৰ পিছফালে পিছৰ শাৰী এইফালে কৰোঁ। ইমপ্লাইজ এইচ ডেচ বাই এইচ, চোৱা এইচ ডেচ, এইচ ডেচৰ মানটো কি হ'ব? মাইনাছত হ'ব। কিয় মাইনাছত হ'ল? কাৰণ চোৱা, আমাৰ যিটো প্ৰতিবিম্ব বুলি কৈছে, প্ৰতিবিম্বটো কি বুলি কৈছে? ওলোটা। ওলোটা হ'লে কি হ'ব? তাৰ যিটো উচ্চতা, উচ্চতাটো কি হয়? মাইনাছত হয়, ঠিক আছে? এইচ ডেচৰ মানটো কি হ'ব? মাইনাছত। গতিকে আমি কি লিখিব পাৰোঁ? মাইনাছ এইচ ডেচ, এইচ ডেচৰ ঠাইত কি লিখিব পাৰোঁ? এইচ লিখিব পাৰোঁ। এইচ বাই তলত আছে এইচ, চ' আমাৰ এইচ ডেচ আৰু এইচ একে একে, ঠিক আছে? ইকুৱেল ভি বাই ইউ, ভিৰ মান কিমান? ফিফটি বাই ইউ ইমপ্লাইজ, চ' এতিয়া এইচ এইচ কেঞ্চেল গ'ল, কিমানবাৰ যাব? একবাৰ যাব। গতিকে আমি কি পালোঁ ইয়াত? মাইনাছ ওৱান ইকুৱেল ফিফটি বাই ইউ ইমপ্লাইজ ইউ ইনটু ওৱান, ইউ হ'ব মাইনাছ এটা আছে, মাইনাছ ইকুৱেল কি আছে? ফিফটি ইমপ্লাইজ আমাক লাগে ইউৰ মান। এইফালে যদি আমি মাইনাছেৰে ইনটু কৰোঁ কি হৈ যাব? প্লাছ হৈ যাব। এইফালে মাইনাছেৰে ইনটু কৰিছোঁ, এইফালেও মাইনাছেৰে ইনটু কৰা, মাইনাছেৰে ইনটু কৰিলে কি হৈ যাব? এইটো মাইনাছ ফিফটি, এককটো কি আছে? চেণ্টিমিটাৰ। গতিকে আমাৰ লক্ষ্যবস্তু দূৰত্ব কি ওলাই গ'ল? ফিফটি চেণ্টিমিটাৰ। গতিকে লাষ্টত এটা লাইন লিখি দিবা যে লক্ষ্যবস্তুটো উত্তৰ লেন্সৰ সন্মুখত ফিফটি চেণ্টিমিটাৰ দূৰত্বত ৰখা হৈছিল। কুৱেশ্যনত সুধিছে নহয় আমাক লক্ষ্যবস্তুটো উত্তৰ লেন্সৰ সন্মুখত ক'ত ৰখা হৈছিল? সন্মুখত ফিফটি চেণ্টিমিটাৰ দূৰত্বত ৰখা হৈছিল, বুজি পাইছা সকলোৱে? গতিকে এইটো আছিলে আমাৰ দুই নম্বৰটোৰ চলুচন, লিখি লোৱা। কুৱেশ্যন নম্বৰ থ্ৰী আছে আমাৰ লগত, ইয়াত কি বুলি কৈছে? টু মিটাৰ ফ'কাছ দৈৰ্ঘ্যৰ অৱতল লেন্স এখনৰ ক্ষমতা নিৰ্ণয় কৰা। এতিয়া ক্ষমতা যেতিয়া শিকিছিলোঁ তেতিয়া আমি এটা ফৰ্মুলা পাইছিলোঁ, সেই ফৰ্মুলা মতে আমি এতিয়া এই অংকটো কৰিম। লিখা চলুচন কি প্ৰথমত দিয়া আছে লিখি লোৱা। হিয়াৰ কি দিয়া আছে? এফ, এফ ইকুৱেল কি আছে? টু মিটাৰ। যিহেতু অৱতল লেন্সৰ ক্ষেত্ৰত, অৱতল লেন্সৰ ক্ষেত্ৰত ফ'কাছ দৈৰ্ঘ্যৰ মানটো কি আছিল? মাইনাছত, মাইনাছ টু মিটাৰ। এতিয়া আমি কি উলিয়াব লাগে? ক্ষমতা। এতেকে ক্ষমতা পি পাৱাৰ, পি ইকুৱেল কি আছিল ফৰ্মুলাটো? ওৱান বাই এফ ইমপ্লাইজ পি ইকুৱেল ওৱান বাই এফ, এফৰ মান কি? মাইনাছ টু ইমপ্লাইজ পি ইকুৱেল মাইনাছটো থাকিব দুয়েদি, একক যদি আমি হৰণ কৰিম কিমান ওলাব আমাৰ? জিৰ' পইণ্ট ফাইভ। এতিয়া ক্ষমতাৰ ৰেচা একক কি আছিল? ডায়প্টাৰ, ঠিক আছে? গতিকে টু মিটাৰ ফ'কাছ দৈৰ্ঘ্যৰ অৱতল লেন্স এখনৰ ক্ষমতা কি হ'ব? মাইনাছ জিৰ' পইণ্ট ফাইভ ডায়প্টাৰ, ঠিক আছে? গতিকে এইটোৱে আছিল আমাৰ তিনি নম্বৰটোৰ চলুচন, লিখি লোৱা।